Massive protests against the killing of Rituparna Peghu. Hundreds of people came out on the streets of Nunmati, an area near Guwahati, seeking justice for Rituparna. Juakali Din Dupuria Bozat, Rituparna Peghu Namor, Byoktizanok, Janatharana Nimombobabe Yat Hotta Kurise. Eto Ami Gompuamote, Ami Video Pute Suamote, Eto Porikol Bito, Hotta Kando. আৰু আৰমান আলী নামৰ সত্তাধিকাৰী যোনটো দোকানীৰ সত্তাধিকাৰী আৰু এখেতলোক হৈছে যোনবিলাকে মাৰিছে এখেতলোক হৈছে তাৰে কৰ্মচাৰী আছিলে এই কৰ্মচাৰীবিলাক এখেতে উচুতনি দিয়া তাইবে হৈছে যোনটো আমি ভিডিঅ' ফুটেজটো দেখা পাইছোঁ ই সম্পূৰ্ণ পৰিকল্পিতভাৱে ইয়াক মাৰধৰ কৰিছে মাৰধৰ কৰাই পিনি ইয়াক হত্যা কৰিছে আৰু এইটো আমি তাকাম মিছিং পৰিণ কেবাং ফালৰ পৰা আমি মিছিং জাতীয় ছাত্ৰ সন্থা ফালৰ পৰা আমি সম্পূৰ্ণ গৰিহণা দিছোঁ তীব্ৰভাৱে আমি গৰিহণা দিছোঁ যদি আৰু এটা কথা যোনজন পেগু মৰিছে আত্মহত্যা যোনজনে কৰিছে সেইজনৰ ফেমিলি আছে বিশেষকৈ ছোৱালী এজনী আছে এই ছোৱালীজনী ভৱিষ্যত কি হ'ব আৰু মাইকী মানুহটোৰ ভৱিষ্যত কি হ'ব সেইকাৰণে মই সকিয়নি দিব বিচাৰিছোঁ যে অসম চৰকাৰে সোনকালে এখেতলোকক উচিত ব্যৱস্থা কৰি পিনি ইহঁতক চাকৰি ব্যৱস্থা এটা কৰি দিব লাগে আৰু লগত যোনবিলাকে হত্যাকাৰীসকলক ফাঁচি যদি এই উচিত পদক্ষেপ কৰি নিদিয়ে তেতিয়াহ'লে আমি মিছিং ছাত্ৰ সন্থাই তীব্ৰভাৱে গৰিহণা দিম আৰু জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম Rituparna, an employee of Arman Furnishing, was killed yesterday by a fellow employee when apparently an argument broke out between the two. Rituparna was attacked with a dagger by Hussein Ali, the main accused. The attack was caught on CCTV installed outside the shop. The accused, Hussein, and four of his accomplices have been arrested. Police are investigating the matter. Assam Chief Minister Sarbanand Sonowal has asked for a CBI investigation into the incident. The protesters are seeking immediate and stringent action against the accused. Arman Furnishing has been sealed as per demand of the protesters. তদন্ত চলি আছে জোরদার তদন্ত চলি আছে সিআইডিও এটা তদন্ত করিব আর তদন্ত হেক হওয়ার অতি সোনকালে তদন্ত হেক করে কেসটো আদালতত লৈ যোৱা হ'ব এটো তদন্ত তোলাব এতিয়া লৈকে যিখিনি পোৱা গৈছে তেওঁলোকক এরেস্ট করা হৈছে আৰু তদন্ত চলি আছে তদন্তত যাৰ এগেইনষ্টে এভিডেন্স পোৱা যায় সকলোকে আইনগতভাৱে ব্যৱস্থা লোৱা হ'ব এরেস্ট করা হৈছে আপোনালোকে গম পাই আর তেওঁলোকৰ ওপৰত আইনগতভাৱে ব্যৱস্থা লৈ থকা হৈছে আৰু পৰৱৰ্তী তদন্ত জাৰি আছে যি যেনেকুৱাই হয় সেই আইনগতভাৱে সকলোৰে ওপৰত একশ্যন লোৱা হ'ব ৰাইজে অভিযোগ কি আছে